আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছোঁ অৰুণিতা দেৱীয়ে। ৰাজ্যখনৰ কেইবাখনো নৈৰ পানী বিপদসীমাৰ ওপৰেৰে বৈ থকাৰ পৰিপ্ৰেক্ষিতত অসমৰ বান পৰিস্থিতি এতিয়াও অপৰিৱৰ্তিত হৈ আছে। শেহতীয়াকৈ ৰাজ্যখনৰ বিভিন্ন অঞ্চলত বানৰ ফলত 27 লাখ লোক ক্ষতিগ্ৰস্ত হোৱাৰ লগতে বহু লোকৰ ঘৰ বাৰী আৰু পশুধন বানে উটুৱাই নিছে। ধুবুৰী, গোৱালপাৰা আৰু বৰপেটা জিলা এই বানত অতি বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে। অঞ্চলকেইটাৰ প্ৰায় 1,17,000 হেক্টৰ কৃষিভূমি বানপানীত বুৰ গৈছে। SDRF আৰু NDRFএ উদ্ধাৰ আৰু সাহায্য অভিযান অব্যাহত ৰাখিছে। এই বানত এতিয়ালৈকে 96 জন লোকৰ মৃত্যু হৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানকে ধৰি ৰাজ্যৰ আটাইকেইখন ৰাষ্ট্ৰীয় উদ্যান আৰু অভয়াৰণ্য বৰ্তমান বানৰ কবলত পৰিছে। বানৰ ফলত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত 68টা বন্যপ্ৰাণীৰ মৃত্যু হোৱাৰ বিপৰীতে বনকৰ্মীয়ে 153টা জীৱ জন্তু উদ্ধাৰ কৰিছে। আনহাতে বানপানীৰ লগতে ডিব্ৰুগড়, শোণিতপুৰ, বৰপেটা আৰু মাজুলীকে ধৰি প্ৰায় 18খন জিলাত খহনীয়াই নৈ কাষৰীয়া লোকৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰিছে। ৰাজ্যৰ পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগে জনাইছে যে বানাক্ৰান্ত অঞ্চলসমূহত MGNREGAৰ অধীনৰ কামসমূহ প্ৰদানত অগ্ৰাধিকাৰ দিয়া হ'ব। অৱশ্যে ৰাজ্য চৰকাৰৰ প্ৰধান সচিব JB একাই জনাইছে যে বানপানীৰ বাবে MGNREGAৰ কামসমূহত কিছু পৰিমাণে জটি পৰিছে। ৰাজ্য চৰকাৰে COVID-19ত আক্ৰান্ত চিকিৎসাধীন ৰোগীক সুস্থ হৈ ঘৰলৈ ঘূৰি যোৱাৰ পিছত হোম কোৱাৰেণ্টাইনত থাকিবলৈ দিয়াৰ ম্যাদ 14 দিনৰ পৰা হ্ৰাস কৰি 1 সপ্তাহ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। এক নিৰ্দেশনাযোগে এই কথা ঘোষণা কৰি ৰাজ্য চৰকাৰে এইটো স্পষ্ট কৰি দিছে যে এতিয়াৰে পৰা হোম কোৱাৰেণ্টাইনত থকা লোকসকলক 2,000 টকাৰ ঘৰুৱা সামগ্ৰী যোগান ধৰা নহ'ব। ইয়াৰ পৰিৱৰ্তে এই সুবিধা কেৱল BPL পৰিয়াল, বয়োজ্যেষ্ঠ লোক তথা দিব্যাংগসকলকহে প্ৰদান কৰা হ'ব। উল্লেখযোগ্য যে পূৰ্বতে চিকিৎসালয়ৰ পৰা ছুটি দিয়া COVID-19 পজিটিভ ৰোগীসকলক 14 দিন হোম কোৱাৰেণ্টাইনত থকাৰ সময়ত চৰকাৰৰ তৰফৰ পৰা 2,000 টকাৰ অত্যাৱশ্যকীয় ঘৰুৱা সামগ্ৰী যোগান ধৰা হৈছিল। অৱশ্যে এই সম্পৰ্কে জিলা উপায়ুক্তসকলে নিজাববীয়াকৈ সিদ্ধান্ত গ্ৰহণ কৰিব পাৰিব। অসমৰ স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যখনৰ COVID-19 সংক্ৰমণ সম্পৰ্কে জনোৱা শেহতীয়া তথ্য অনুসৰি কালি এই ৰোগত আক্ৰান্ত 1,062জন ৰোগীক চিকিৎসাৰ অন্তত চিকিৎসালয়ৰ পৰা যাবলৈ দিয়া হৈছে আৰু ইয়াকে ধৰি ৰাজ্যৰ বিভিন্ন জিলাত কৰোণা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত 21,761জন ৰোগী সম্পূৰ্ণ সুস্থ হৈ ঘৰলৈ ঘূৰি গৈছে। ৰোগবিধত আক্ৰান্ত প্ৰায় 30,000 ৰোগীৰ ভিতৰত বৰ্তমান 8,081জন ৰোগী ৰাজ্যৰ বিভিন্ন চিকিৎসালয়ত চিকিৎসাধীন হৈ থকাৰ বিপৰীতে শেহতীয়া তথ্য অনুসৰি ৰাজ্যত 76জন কৰোণা আক্ৰান্ত ৰোগীৰ মৃত্যু হৈছে। নতুন দিল্লীৰ অখিল ভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠানত দেশত থলুৱাভাৱে নিৰ্মিত COVID-19ৰ প্ৰতিষেধক ঔষধ কভাক্সিনৰ মানৱ শৰীৰত পৰীক্ষণৰ কাম আৰম্ভ কৰা হৈছে। কালি চিকিৎসালয়খনত 30 বছৰীয়া ব্যক্তি এজনক কভাক্সিনৰ প্ৰথম পালি ঔষধ প্ৰদান কৰা হয়। উল্লেখযোগ্য যে ভাৰতীয় চিকিৎসা গৱেষণা পৰিষদ আৰু ভাৰত বায়টেক নামৰ কোম্পানীটোৱে যুটীয়াভাৱে কভাক্সিন প্ৰস্তুতৰ কাম কৰিছে। ICMRএ এই ঔষধবিধৰ প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ মানৱ শৰীৰত পৰীক্ষণৰ বাবে চিনাক্ত কৰা 12টা স্থানৰ ভিতৰত নতুন দিল্লীৰ এইমছ অন্যতম। প্রথম পর্যায়ে 375জন লোকর শরীরত ঔষধবিধ পরীক্ষা করা হব। এইমসর পৰা 100জন ব্যক্তিয়ে স্বেচ্ছায় নিজের শরীরত এই পরীক্ষা সম্পন্ন করার বাবে সন্মতি প্রদান করেছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ দিনৰ 11 বজাত আকাশবাণীযোগে প্ৰচাৰিত মাহেকীয়া মন কী বাত অনুষ্ঠানৰ জৰিয়তে দেশবাসীৰ সৈতে মনৰ ভাৱ বিনিময় কৰিব। অনুষ্ঠানটিৰ কাইলৈ প্ৰচাৰ হ'বলগীয়া 67 সংখ্যক খণ্ডটি দেশৰ সকলোবোৰ আকাশবাণী আৰু দূৰদৰ্শন কেন্দ্ৰৰ দ্বাৰা প্ৰচাৰ কৰাৰ লগতে আকাশবাণীৰ বাতৰি বিভাগৰ ৱেবছাইট www.newsonair.com আৰু NewsonAIR মোবাইল এপযোগেও শুনিবলৈ পোৱা যাব। হিন্দী ভাষাত প্ৰচাৰিত মূল অনুষ্ঠানটোৰ পিছতে ইয়াৰ আঞ্চলিক ভাষাৰ ৰূপান্তৰ প্ৰচাৰ কৰা হ'ব। ডিব্ৰুগড় জিলাৰ উপায়ুক্ত পল্লৱ গোপাল ঝাৰ সভাপতিত্বত উপায়ুক্ত কাৰ্যালয়ৰ সভাকক্ষত আগন্তুক স্বাধীনতা দিৱস উদযাপন প্ৰস্তুতি সন্দৰ্ভত আলোচনাৰ বাবে অনুষ্ঠিত এক সভাত COVID-19 পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত এইবাৰৰ স্বাধীনতা দিৱস সীমিত কাৰ্যসূচীৰে পালন কৰাৰ সিদ্ধান্ত লোৱা হয়। লগতে এইবাৰৰ স্বাধীনতা দিৱসৰ কাৰ্যসূচীত COVID-19 প্ৰতিৰোধী যুঁজত সন্মুখৰ পৰা নিষ্ঠা সহকাৰে কাম কৰি থকা লোকসকলক আৰু প্লাজমা দানৰ বাবে আগবাঢ়ি অহাসকলক সম্বৰ্ধনা জনোৱা হ'ব বুলি উপায়ুক্ত ঝাই জানিবলৈ দিয়ে। আজিৰ আঞ্চলিক বাতৰি ইমানেই।